Jorhatot production mukto korar babe sarkaror ek prashongshonio podokhep. Jorhatot joibo khonon aru obokhisto abarjona niskakhonor joriyote poribesh surakkhar prokalpo hatot loise rajya sarkare. Joibo khonon aru abarjona niskakhonor joriyote Jorhat khonok abarjona mukto kori ek sustir poribesh gorhi tular swarthot ahom sarkaror ei brihot prokalpo. Jorhatot gormosthito dumping ground placeot pahar khotre saburor domok punor byabohar totha onuposuki obokhisto khinik niskakhon koribor babe ek brihot prokalpo hatot loa hoise. Prokalpotir khubho udghaton kore ahom sarkaror griho aru nagor unnayon doctoror montri okhok singhale tekhetor logor songgo diye Jorhat bidhan sabha somostir bidhayok hetendranath goswami অনুষ্ঠানটির এখনি প্রকল্প উদ্বোধনী সভা অনুষ্ঠিত হয় যত অংশগ্রহণ করে জোরহাট লোকসভা সমষ্টির সাংসদ তপন কুমার গগৈ রাজ্যসভার সাংসদ কামাখ্যা প্রসাদ তাসা মৌরেলী সমষ্টির বিধায়ক রূপজ্যোতি কুর্মীর লগতে জোরহাট পৌরসভার বিষয়ববীয়াসকলে এই প্রকল্পর জড়িয়ে শহরের মাঝমজিয়া থাকা গড়মূরর ডাম্পিং গ্রাউন্ডক লো থাকা বহুদিনের সমস্যাসমূহর সমাধান হব বলে আশা প্রকাশ করেছে সচেতন রাইজে কিয়নো এই ডাম্পিং গ্রাউন্ডতে শহরের ভিন্ন ঠাইর আবর্জনাসমূহ দম করে রখা হয় শেহতীয়াকৈ সরকারে গ্রহণ করা এই পদক্ষেপর জড়িয়ে ডাম্পিং গ্রাউন্ডর আবর্জনাসমূহর পৰা পুনঃ উপযোগী সামগ্রীসমূহ নিষ্কাশন করে পুনৰ ব্যৱহাৰৰ ক্ষেত্ৰত সহায়ক হ'ব সেই ৰাজ্য চৰকাৰৰ এই প্ৰকল্পক যথেষ্ট সহায় জনোৱাৰ লগতে প্ৰশংসা কৰিছে জোৰহাটবাসীয়ে প্ৰায় 55 বছৰৰ পৰা ভুগদৈ নদীৰ পাৰত জোৰহাট চহৰৰ জাবৰটো নিষ্পত্তি হৈ আছিলে ইয়াত আনি পেলাইহে আছিলে নিষ্পত্তি হোৱা নাছিলে আৰু প্ৰায় 160,000 মেট্ৰিক টন পুৰণি জাবৰ ইয়াত পৰি আছিলে ৰাইজৰ বহুত আপত্তি আছিলে আৰু আমাৰো সংকল্প মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক নিৰ্দেশ দিছে যে কোনো চহৰত পুৰণি ৱেষ্ট লিগেচি ৱেষ্ট থাকিব নালাগে আজি জোৰহাটৰ পৰা আমি শুভাৰম্ভণি কৰিলোঁ আৰু মই ভাবোঁ যে অহা এবছৰৰ ভিতৰত এই অঞ্চলটো আমি ক্লিয়াৰ কৰি ইয়াত ধুনীয়া এখন পাৰ্ক আমি নিৰ্মাণ কৰিব পাৰিম আৰু এই জাবৰবোৰ থাকিলে বাতাৱৰণটো প্ৰদূষিত হয় গন্ধত মানুহ থাকিব নোৱাৰে স্বাস্থ্য বেয়া হয় চব জোৰহাটবাসীৰ বহুত পুৰণি এইটো দাবী আছিলে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক নিৰ্দেশ দিলে যে এই কামটো কৰিব লাগে আজি এই কামৰ শুভাৰম্ভণি হৈছে হিতেন্দা আৰু আমাৰ লোকসভা আৰু ৰাজ্যসভাৰ সাংসদ সবে বিচাৰি আছিল যে কামটো আৰম্ভ হ'ব লাগে আমি কামটো আৰম্ভ কৰিছোঁ আৰু মই ভাবোঁ যে এই প্ৰকল্পবোৰ আমি গোটেই অসমৰ যিমান নগৰ আৰু চহৰ আছে তাত এই প্ৰকল্পবোৰ অতি সোনকালে আমি আৰম্ভ কৰিম।